हाय फ्रेंड्स, कैसे आप लोग? आज का जो वीडियो है वो आपका न्यू वैगनर में कुछ एक्सेसरीज इंस्टॉल हो रहा है, जैसे कि आपका एंड्रॉयड सिस्टम इंस्टॉल हो रहा है, फिर डैश कैम विथ जीपीएस इंस्टॉल हो रहा है, फिर आपका लेमिनेशन इंस्टॉल हो रहा है। तो ज़रूरत का कुछ कुछ चीज़ इंस्टॉल हो रहा है, और ज़रूरत का मतलब है सारा कुछ ज़रूरी है। जैसे एंड्रॉयड लगाने के बाद में आपको जो गाड़ी में नेविगेशन का ज़रूरत पड़ता है आजकल, उसको भी एक आपको मिल जाएगा, फिर रियर कैमरा भी मिल जाएगा। रिवर्स गियर में आपको पीछे क्या है नहीं है देखने के लिए कैमरा बहुत ज़रूरी है आजकल, आज का दिन में ये भी मिल जाएगा। फिर आपका फ्रंट व्यू रिकॉर्डिंग जो कैमरा है, ये आपका लेफ्ट ट्रैक का इंस्टॉल होने वाला है, इंस्टॉल कर रहे हैं हम लोग, इसमें आपका जीपीएस इनबिल्ट है। तो इसका भी मैं सारा कुछ का इंस्टॉलेशन और प्रोसेस आपका सेटिंग वगैरह थोड़ा बहुत जितना हो सके मैं दिखा दूंगा। आज स्टाफ भी बहुत कम है, आज एक ही स्टाफ है मेरा, इसीलिए थोड़ा सा प्रॉब्लम होगा रिकॉर्ड करने में, तो मेरे को भी लगना पड़ेगा काम में, तो इसीलिए जितना हो सके मैं दिखाने का कोशिश करूँगा। आप लोग देखिएगा, वीडियो पूरा देखिएगा एंड कमेंट सेक्शन में वही एक ही बात, कमेंट सेक्शन आप लोग के लिए है ही अच्छा बुरा जो भी हो, कमेंट सेक्शन में बोलिए एंड लाइक शेयर एंड सब्सक्राइब जरूर कर दीजिएगा। चलिए देखते हैं। তোমার যেটা বস্তু দরকার আছে এটা তোমার আপডেট করে লবা, আপডেট করি বাকি আনহাইজার অ্যাপ ডাউনলোড নকরি বারো। তোমার সেটিং হয়ে গেল পুরা? ট্ৰেকিঙৰ কাৰণে তুমি যদি ট্ৰেক কৰিব লাগে ইয়াত টাচ কৰিলা, এই স্ক্ৰীণটো টাচ কৰিলে হ'ল, এইটো তোমাৰ ইয়াত আৰ চিটো এণ্ট্ৰি কৰিব লাগিব, ইয়াত গাড়ী ট্ৰেক কৰি আছে, ঠিক আছে, চাবি লাগি আছে, সেইটো কাৰণে ট্ৰেক ইগনিশ্যন অন দেখাইছে, এতিয়া চাবিটো কাটি দিবা, এইটো ৰেড হৈ যাব, ইগনিশ্যন অফ দেখাব, ঠিক আছে। তোমার তোমার জিপিএস তো অ্যাক্টিভ হওয়া না, তাই তো জাস্ট ইনস্টল করা হল, অ্যাক্টিভ হলে সব শো করব। যাও ক্যামেরাটা চাব, হলে ক্যামেরাত গুছি গলা, ক্যামেরাটা চাব হলে তোমার ওয়াইফাইটা অন করে থাকব লাগিব, ওয়াইফাইটা অন করিলা, ওয়াইফাই অন, ওয়াইফাই অন করলে অটোমেটিক তোমার একটু কানেক্ট হয়ে যাব, ওয়াইফাই ওয়াইফাই অন করো, এটা ক্যামেরা, ক্যামেরা কানেক্ট হয়ে গেল, এটা তোমার ভিউটো ইয়াত আহি যাব।
ৰেকৰ্ডিং ষ্টপ কৰিবলৈ ইয়াৰ পৰা কৰিব লাগিব। অঁ ইয়াৰ পৰা এক্সট্ৰাকৈ তুমি কৰিব পাৰা। তাৰপিছত এইটো ফুল স্ক্ৰীণত আনিব হ'লে ইয়াত টাচ কৰিলা ইয়াৰ পৰা তুমি এইটো কৰিব পাৰা কি কয় লাইভ ৰেকৰ্ডিংটো ইয়াত মেমৰি কাৰ্ড লাগি আছে তাত লাগি থাকিলে তাত ৰেকৰ্ডিং হৈ থাকিব। তুমি এক্সট্ৰাকৈ যদি ৰেকৰ্ডিং ষ্টপ কৰিবলৈ ষ্টপ কৰিলা, তুমি যদি পিকচাৰ্ছ ল'ব বিচাৰা পিকচাৰ্ছ ল'লা, আৰু মোবাইলত যদি তুমি ষ্ট'ৰ কৰিব বিচাৰা মোবাইলত ষ্ট'ৰ কৰিব পাৰা। ঠিক আছে, সেই ডাউনলোডেড ভিডিঅ'ছ ইয়াত থাকিব যোনখিনি হেৰি হৈছে। অঁ ইয়াত ফুল ক্লিক কৰিলে শ্ব' কৰিব মেমৰি কাৰ্ডৰকেইটা। তাৰপিছত ইয়াতে তোমাৰ ভিডিঅ'টো আহি আছে প্লাছ ট্ৰেকিঙো হৈ আছে, নেভিগেশ্যনো পাই আছা তুমি ইয়াত। ঠিক আছে, আৰু ফুল স্ক্ৰীণত আনিব হ'লে ফুল স্ক্ৰীণত ইয়াত ক্লিক কৰিলে ফুল স্ক্ৰীণত আহি যাব, ঘূৰাই দিলা, এতিয়া মানে তুমি লাইভ ভিডিঅ'টো তুমি ইয়াত চাব পাৰিবা। ঠিক আছে, তাৰপিছত তোমাৰ বাকী তোমাৰ ইয়াত আছে তোমাৰ কি কয় লাইভ ক্লিপছ কিটা ইয়াত পাবা। আচ্ছা, এইটো ইয়াত ডাউনলোড কৰিলে ইয়াতে চাব পাৰিম চাগে। অঁ ইয়াতো পাৰিবা, ইয়াত তোমাৰ মেমৰি কাৰ্ড যেতিয়া লাগিব তেতিয়া ইয়াত শ্ব' কৰিব। ইয়াত নহয়, ইয়াতে ইয়াতে এইটো ইয়াত ক্লিক কৰিলাতো, ইয়াত এইটো এছ ডি কাৰ্ড নট এভেইলেবল, তো এছ ডি কাৰ্ড লগালে ইয়াত শ্ব' কৰিব। ইয়াতো তুমি ক্লিক কৰিলা ডাউনলোড ভিডিঅ'ছ এণ্ড ফটোজ, ইয়াত তোমাৰ যোনকেইটা ৰেকৰ্ড কৰা থাকিব সেইকেইটা তোমাৰ শ্ব' কৰিব। মোবাইলটো অলপ শ্ল' আছে, নতুন মোবাইল এটা লোৱা। তো এই এপটো তুমি ইয়াতে যদি ষ্ট'ৰ কৰি লোৱা, এপটো ইয়াত ষ্ট'ৰ কৰিলে তোমাৰ তাতো পাৰিবা। কিন্তু মানে কি হয়, তোমাৰ কমপ্লিট ট্ৰেকিং, কমপ্লিট ভিউ, কমপ্লিট ৰেকৰ্ডিং তুমি পাই যাবা, প্লাছ ইয়াত তোমাৰ কেমেৰাও আহি যাব। তোমাৰ এতিয়া মানে গাড়ীটো ফুল্লি এডভান্স হৈ গ'ল আৰু, ইয়াত তুমি বেক গিয়াৰ লগালা, ভিউ আহি গ'ল, হটস্পট কানেক্ট কৰি ৱাইফাই ইয়াৰ তোমাৰ কি কয় এণ্ড্ৰইডৰ লগত তোমাৰ মোবাইলৰ হটস্পট কানেক্ট কৰি ইয়াত তোমাৰ যি মৰ্জি কৰিব লাগে মোবাইল, জাষ্ট লাইক এ মোবাইল ফোন ইউজ কৰিব পাৰা তুমি। কলৰ পৰা আৰম্ভ কৰি ইয়াত মাইক্ৰ'ফোন ইনবিল্ট আছে, ঠিক আছে, মাইক্ৰ'ফোন ইনবিল্ট আছে, ৰিচেটৰ বাটন এটা আছে, এইটো টাচ নকৰিবা, কমপ্লিট ছেট ৰিচেট হৈ যাব। তাৰপৰা বাকী ছেটিং ফেটিং আছে, বাটনটো কোনটো, এইটো বাটন নেকি, অঁ এইটো ভিতৰত আছে ছুইচটো, মাইক্ৰ'ফোনটো ইয়াত আছে ভিতৰত ইনবিল্ট হয়। তো ইয়াত তোমাৰ বাকী কিছুমান ছেটিং আছে, সেইখিনি মই ছেটিং কৰি দিম। চব চেম, মই ছুইচেছকেইটা যিমান বাটন আছে চব মই ইয়াত পেয়াৰিং কৰি দিম মই এতিয়া। ঠিক আছে, বাকী তোমাৰ